मैं नहीं खाता हूँ, मतलब मैं नहीं कुछ तू फ्लावर फॉर सेल यहाँ बिक्री करे मिलेगा ना। मैं वीडियो थोड़ा कर लिया, मैं यूट्यूब चैनल है, मतलब यूट्यूब मालूम है ना। ठीक है, आप एक बार हाई बोल दीजिए। आपका नाम क्या है? हिमा सिंह। ओके, क्या निमा सिंह। थैंक यू, बाय। मैम यहाँ पे ऑरेंज मिलेगा क्या, ऑरेंज खरीदने के लिए? शांति का है। हाँ हाँ हाँ, शांति लोकेशन तो बहुत अच्छा लगा। फर्म सिर्फ फर्म के सामने में हम बैठे। हाँ हाँ हाँ, अभी हम जा रहे थे। ओके, बंदूर जी से जा रहे थे। वीडियो लेते रहो ना। हाँ, वीडियो कर रहा है मैं। थैंक यू, हमारे लिए आप इतना मतलब चराई बेसर गए। बोला था 4 केजी बोला था। 4 केजी के 5-10 केजी ये सब हम लोग नहीं सकेगा। पूरा डाल दो उधर, लेकिन 5 केजी जाएगा। थैंक यू रे गाइस, मैं लोकल जगह पे इसलिए मैंने लोकल ड्रिंक। हां, ये देखो लोकल मच्छी। हां, ये तो लोकल मांस हो सब की दुनिया का। मैं नहीं खाता हूं, मतलब मैं नहीं खाता, इसलिए मैं खाने से खा लूं। थैंक यू सर, थैंक यू। ये यात्रा जुई पुआ ऐसा की दुनिया के मानुखिने बहुत यूजर बहुत फाल अराउंड टू अर्थ। थैंक यू, वही था ना। थैंक यू इमान बोलिया के हमको फिनिश करा करे। ओके, कोई कोई माने। थैंक यू सर, थैंक यू। तो फाइनली गाइस, আমি এটা দিরাং ডিস্ট্রিক্টৰ পৰা উলাই গলো, ডিস্ট্রিক্টৰ পৰা উলাই গলো। বাকি এতিয়া আমি আৰু গৈ আছো এগেইন বমডিলা সাইড। সো বমডিলা তো তেজপুৰ, এইফালে খৰমুৱা হৈ থাকোঁতে আমি এতিয়া ইয়াতে ভাত খাই লওঁ। ইয়াতে এইখন হোটেল পাইছোঁ, ইমান ধুনীয়া হোমষ্টে হয়। সো ইয়াতে এইফালে গাড়ী গৈ আছে বুজাতে, আৰু ইফালে এয়া ফুল চুল ধুনীয়াকৈ সজাই থৈ দিছে। সো ইয়াতে আমি এতিয়া ভাত খাই লওঁ। ফ্লাৱাৰ ফৰ চেল ইয়াতে বিক্ৰীও কৰে। হেল্ল' গাইজ, মই মানে ইয়াতে ভাত খাব সোমাইছিলোঁ। ভাত খাব সোমাওঁতে কি নাম কৰিলা তোমাৰ চেনেলটো? ফাৰুক আব্দুল্লা ব্লগছ। এখেতেও মানে ব্লগ বনাই। চ' এতিয়া এখেত যাব মানে কোকৰাঝাৰৰ পৰা আহিছে। চ' এতিয়া টাৱাং যাব, তো লগ পালোঁ। মানে মই বাটত ৰাইডাৰ লগ পালে মানে মই সবকে মাতিয়ে তাৰমানে এনেকুৱা ভাল লাগে না। ভাল লাগে বহুত, মানে মোৰো তেনেকুৱাই, মানে যিকোনো মানুহক মানে আমি ট্ৰেভেল যে কৰোঁ খালি জাষ্ট জাগাখিনি চাবৰ কাৰণে নকৰোঁ, এটা যেটা ইণ্টাৰেকশ্যন আমাৰ মাজত হয় আৰু এইটোও ভাল লাগে। মানে মানুহৰ লগত কথা পাতে, আজি আপোনাৰ লগত যেনেকুৱা পৰিচয় হ'ল বহুত ভাল লাগিল। মানে এইখিনি আৰু ট্ৰেভেলৰ মানে ট্ৰেভেল মানে বহুত সুন্দৰ ঠাই হ'ব লাগিব, বহুত ডাঙৰ ৱাটাৰফল হ'ব লাগিব, বা স্ন' থাকিব লাগিব। দিট ডাজেণ্ট মেইন একচুৱেলি ট্ৰেভেলিং একচুৱেলি। চ' আমি এতিয়া মিলিলো দাদাৰ লগত, বহুত ইণ্টাৰেকশ্যন হ'ল, বহুত ভাল লাগিল, কথা পাতিলো। মুন্না কেম্পত মানে সোমালো, আমাৰ বহুত ভোক লাগিছিল, সকলোৰে গোটেইবিলাকৰে ভোক লাগিছিল। চ' ইয়া মোক ৰখি মোক মানে ৰখাই নাই আৰু চবে খাব ধৰিছে, চবে গোটেইবিলাকে ইয়াত খাব ৰেডি হৈ গৈছে। মোৰ ভাত ইফালে দি থৈ দিছে, মই ভিডিঅ' কৰাত ব্যস্ত। চ' আমি গোটেইবোৰে এতিয়া ইয়াতে ভাতখিনি খাই লওঁ। ভাত খাই আমি আৰু একদম গয়িং টু তেজপুৰ। কি মই এইখিনি দেখাব পাহৰি গ'লোঁ আপোনাক, কি কি দিছে খাবৰ কাৰণে। এয়া পাপৰ দিছে, তাৰপিছত এয়া আলু ভাজি, এয়া আলু পিটিকা, আৰু এইটো কি মজা, মোৰ সবচে ফেভৰেট বস্তু হয় এইটো। আছেতো মুঠত বিলাহী, ইমান ঘূৰি আহিলোঁ বিলাহী ক'তো পোৱাই নাছিলোঁ। বাকী এইফালে এইটো হৈ গ'ল চিকেন, মানে মুৰ্গী মাংস, আৰু বাকী এইফালে এইখিনি দালি। ক'ত কণী আছে, তুমি কণী খাইছা? অ' মোক নিদিয়া,
ইফালে কৌশিক চালৈ পৰা হোৱাৰ পিছত ভোক লাগিছে দে ন, ইমান দেখাই লওঁ খাই লওঁ, আমি খাই লওঁ আৰু বাকী আপোনালোকক পিছত দেখাই আছো ভিডিঅ'টোত দিয়ক, খাই লওঁ খাই লওঁ। চ' গাইজ আমি এইফালে দি গৈ থাকোঁতে মানে খাবলৈ বহুত ভোক লাগিছিল তাৰমানে, চ' আমি হোটেল বিচাৰি আছিলোঁ। চ' ইয়াৰ বাটৰ কাষতে কি ধুনীয়া এইখন হোমষ্টে, হোমষ্টেটোৰ নাম কি আছে আপোনালোকৰ? কাৰ্লটন হোমষ্টে। হা হা, কাৰ্লটন হোমষ্টে। আৰু আপোনাৰ নাম কি আছে? মেৰা টেনজিন। আৰু আপোনাৰ বল দিজিয়ে নাম? ইনকা। হ্যাঁ, তো আপনার যদি ভোক লাগে বেশি রাস্তা দিয়ে গিয়ে থাকে মানে হোটেল বিচারি থাকলে এতে ধুনিয়া এখন হোমস্টে আছে আর ইয়াতে পুরা যি যি লাগে ভাত তাত বনাই দিয়ে ধুনিয়াকে আমি খালো, আমার খাই একদম পুরা পেট ভরি গেছে আর খাওয়ার পর পুরা মজা টেস্টি হয়েছে। তো ইয়ে মেরা আসামিস ল্যাঙ্গুয়েজ মে বললাম, মতলব তো মে আমি হিন্দি মে বল দেতা হুম, মতলব মে বল রা হুম কি ইয়াহ পে খা কে মুঝে টেস্ট বহুত আচ্ছা লাগা, মস্ত লাগা, আর মেরা মতলব বহুত ভোক লাগ রা থা, ভোক বা কি কয়ে তো বুঝি না পাও রকম। হ্যাঁ हाँ, भूखा था मतलब, तो आप लोग का यहाँ पे खा के बहुत मस्त लगा, तो इसीलिए। और अगर कोई यहाँ पे आएगा तो अगर बीच में रास्ते में अगर मतलब ज्यादा खाने का मन करता है तो यहाँ पे रुक सकते हैं, मतलब इसका नाम क्या बोला तुमसे एक बार बोल दीजिए। कालदेन होमस्टे, और आपका ये गूगल में भी है और मतलब आपका ऑनलाइन में भी सब कुछ आपको मिलेगा। गूगल तो सर्च कर पा रही हो, सब सर्च कर पा रही, ऑनलाइन बुकिंग हो रही थी। सो मतलब जो मेरा होमस्टे का नाम जो कालदेन होमस्टे है, तो यहाँ पे मतलब ज्यादातर आपका बाइकर्स लोग आते हैं और फैमिली वाला सब आते हैं वैसे। तो यहाँ पे मतलब आपका बोन फायर हो गया, म्यूजिक नाइट हो गया, बर्बीक्यू वगैरह सब कुछ होता है यहाँ पे। और लोकेशन भी मतलब ऐसे जगह में कि मतलब मेन हाईवे में दिरांग से 8 किलोमीटर पहले है, तो मतलब इजिली आप मतलब यहाँ मतलब आ सकता है, मतलब कोई आपको अंदर घुसना भी नहीं पड़ेगा ऐसे। तो मतलब और आप लोकेशन में गूगल मैप में सर्च करने से भी कालदेन होमस्टे डायरेक्टली आ जाएगा उसमें। तो यहाँ पे चेयर वेयर लगा, यहाँ पे ना इस पे बॉनफायर इस पे होते है, जो जिसको पार्टी वार्टी करना है। हाँ, वही तो राइडर लोग का बेस्ट मस्त है यार। और नहीं मतलब जगह सुनसान है ना, हाँ। आसपास किसी को डिस्टर्ब भी नहीं होगा, जितना भी आप पार्टी वार्टी करके डांस वांस करो। हाँ, वही तो। हाँ, तो मतलब दूर से आते तो कोई मतलब थोड़ा एंजॉय करके। हाँ, एंजॉय करना है। आपका थोड़ा मेमोरीज तो। हाँ, वही तो। हाँ, वही तो। इसलिए उसके लिए मतलब कहाँ बार बार आता रहेगा, यहाँ पे एक ही बार ना, साल में एक ही दो बार नाइट भी होते हैं, सब सब होते हैं। চ' গাইজ এইফালে এতিয়া ৰুমটো দেখাই, ৰুমটো চাই লওঁ আমি বঢ়িয়া, ৰুমো ইয়াতে হোমষ্টে কৰিব পাৰিব। আৰু এইফালে চিৰি আছে, এইফালে আণ্ডাৰগ্ৰাউণ্ড, ইয়াতে হোমষ্টে হয়, এইটো তলত থাকি কি মজা লাগিব আপোনালোকে নিজে ভাবি চাওক কেনেকুৱা লাগিব থাকি। এইফালে ইয়াৰ চকী পাৰি থৈছে, এই চফা কি ধুনীয়া লোকেশ্যন, এইফালৰ পৰা চিৰি নামি আহিছোঁ আমি। এয়া সুন্দৰ ভিউ, বঢ়িয়া ৰুম, এয়া ৰুম চাওক, ইয়াতে এখন বেড দিয়া আছে, বাকী এইফালে 3খন বেড দিয়া আছে। এয়াতো এয়া এখন চিংগল বেড, বাকীখনো ডাবল বেডে হয়, বাকীখনত 3জনে শুব পাৰিব, ঠাণ্ডা দিনত ধুনীয়াকে 3জনে শুব পাৰিব। ধুনীয়া বেলকনি আছে, ইয়াৰ পৰা আপুনি ভিউটো চাওক কি সুন্দৰ ভিউ, এয়া এফালে ইয়াতে বঢ়িয়াকে আৰামত বহি চিল কৰিব পাৰিব, আৰু এইফালৰ পৰা আপুনি ভিউটো চাওকচোন কি ধুনীয়া, ইয়াতে বহিব পাৰে আৰামত, টায়াৰেদি কি ধুনীয়াকে বনাই থৈ দিছে, ইয়াৰ টায়াৰ হে নাই, ইয়াৰ চব টায়াৰ যে বঢ়িয়াকে মূৰাৰ নিচিনা বনাই থৈছে। আৰু বাকী এইফালে চাওক, ইয়াত আপুনি ৰাতিপুৱা শুই উঠি যদি আপুনি এনেকুৱা নাজাৰা এটা দেখা পায় আৰু কি লাগে আপোনাক, চাওক এইফালে কি সুন্দৰ ভিউ। চুলি চাওক গাইজ, ইয়াৰ চুলি চাওক, চুলিৰ কাটিং কি ধুনীয়া, চুলি কাটিং দিছে, ইহঁতে দেখো ধৰা, ইহঁতে দেখো, হাই হেণ্ডছেক কৰি দিয়া, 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 হেণ্ডছেক হেণ্ডছেক উমা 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 ফুর্তি তাই। কান চান বন্ধ হয়ে গেছে। সো গাইজ ফাইনালি আমি এতিয়া কি ক্রস করিম, আমি অরুণাচলৰ পৰা এতিয়া আৰু অসমৰ ফালে গৈ আছো, আমি অরুণাচলৰ পৰা ওলাই আহিলো, আমাক কৌশিক চালয়ে পুরা অরুণাচলৰ পৰা পুরা ভালদৰে ঘূৰাই পকাই লৈ গুচি আহিলে, এতিয়া আমি গৈ আছো অসম তেজপুৰ। বাই বাই অরুণাচল, আজি দোকানত ভাত খাম।
কই দে সবে বাই বাই অরুণাচল অসমত কুমাই গলো ওয়েলকাম টু আসাম ওয়েলকাম টু আসাম ইপালো মামু আমি এতিয়া কাপড় কিনিবা বাজার ইন্ডিয়া কিয় আমি শুন কবার পর ফুরি হউতে তুমি কাপড় নি কিনিলা এনে বাজার ইন্ডিয়া তো যে নাই নো তাতে বাজার ইন্ডিয়া না এখানে কাপড় নি কিনিলা ন ও মামু আমি কোত গৈ আছো বরফ তো আর কপর আহিল লগত এতিয়া বরফৰ এলাকা পৰা আহিল বরফ এতিয়া বোলে তাই বোলে সবতে বোলে বরফটো এড কৰি দিছে বোলে তো গাইজ কালি আমি আহি পাওঁতে বহুত দেরি হৈ গল মানে আমাৰ অলমোষ্ট 10টামান বাজিছে সেইকাৰণে আমি কালি মানে আউট্ৰটো নিদিলোঁ আৰু তো কালি আমি অৰুণাচল টাৱাঙৰ পৰা ঘূৰি আহিলোঁ আহি পাওঁতে আমাৰ 10টামান বাজিল সেইকাৰণে আমি আৰু পিছত আৰু ভিডিঅ' নবনালোঁ তো আমাৰ অৰুণাচল ঘূৰি কেনেকুৱা লাগিল তোমালোকে সকলোৱে কৈ দিয়া তো আমি বিশেষকৈ বরফৰ এৰিয়াটো পাই বেছি ভাল লাগিছে আৰু আমি সবে একদম পুৰা পাগলা টাইপ হৈ গৈছো আৰু মানে বরফৰ এৰিয়া পোৱাৰ লগে লগে কোনেও কাকো চোৱা নাই আৰু সবে খালি বরফত খেলিব ফটো উঠা আৰু একদম ভিডিঅ' কৰা কোনোবাই ৰিল কৰা বাকী আমাৰ কৌশিক চালয়ে পুৰা A1 ড্ৰাইভিং কৰি লৈ আহিলে অৰুণাচলৰ পৰা পুৰা পাৰফেক্ট ড্ৰাইভিং এইবিলাক টাৱাং ৰাস্তাত চলোৱা ইমান ইজি নহয় নতুন ড্ৰাইভাৰৰ কাৰণে বহুত একদম টাফ আৰু বাকী নেক্সট ব্লগত লগ পাম তো আজি আমি ইয়াৰ পৰা তেজপুৰৰ পৰা আমি গুৱাহাটী হ'ম গুৱাহাটী যাম আৰু তো আহি আছে নেক্সট ব্লগ আৰু কি নেক্সট ব্লগ পাব আপোনালোকে টিল দেন বাই